গুড মৰ্ণিং মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ অনলাইনৰ প্ৰথম ক্লাছ। আমিতো সকলো একেলগে পঢ়িব, মানে ক্লাছত তোমালোকো থাকিলে আমিও ক্লাছত তোমালোকক সুখৰীৰে দেখা পালে বা তোমালোকৰ লগত পৰিচয় হ'লে ভাল লাগিলহেঁতেন। কিন্তু কি কৰিবা, ই যে সময়ৰ আহ্বান, আমাক সময়ে সেইখিনি সুযোগ নিদিলে, গতিকে আমি এক লগ হ'ব নোৱাৰিলোঁ। তোমালোকৰ পৰিচয়খিনি বাৰু পিছতে আমি ল'ম। মই তোমালোকক অসমীয়া পঢ়াওঁ, অসমীয়া পঢ়াওঁ তোমালোকক। আৰু মোৰ নাম হ'ল বৰ্ণালী দত্ত। তোমালোকক মই আজি পাঠ্যপুথিৰ বিষয়বস্তুখিনি বিষয়ে তোমালোকক ক'ম, সূচীপত্ৰখিনিৰ কথা ক'ম, তোমালোকৰ কি কি আছে, যে তোমালোকৰ চিলেবাছত কি কি বিষয়বস্তুখিনি আছে তাৰ বিষয়ে এবাৰ আজি ক'ম। তাৰপিছত লাহে লাহে আমি ক্লাছবিলাক আৰম্ভ কৰিম। গতিকে তোমালোকৰ পাঠ্যপুথিত আছে যে প্ৰথম তোমালোকৰ আছে গদ্য, মানে তোমালোকৰ প্ৰজখিনি আছে। তাৰপিছত তোমালোকৰ পদ্য আছে, পয়েট্ৰি আছে। তাৰপিছত এখন নাটক, ড্ৰামা এখন আছে, আৰু গ্ৰামাৰ, ব্যাকৰণ তোমালোকৰ আছে। এইখিনি হ'ল তোমালোকৰ পাঠ্যপুথিৰ বিষয়বস্তু, আৰু এইখিনি আমি পিছৰ ক্লাছবিলাকত আমি কৰিম। আৰু যদি আমাক মানে সময়ে আমাক যদি লগ হোৱাৰ সুবিধা কৰি দিয়ে, তেনেহ'লেতো আমি ক্লাছতে লগ পাম। আমাৰ কাৰণেও দুৰ্ভাগ্যৰ বিষয় যে এইটোৱে প্ৰথম ইমান বছৰৰ আমাৰ কলেজৰ জীৱনত যে তোমালোকক আমি লগ পোৱা নাই, সুখৰীৰে আমি তোমালোকৰ লগত পৰিচয় হ'ব পৰা নাই। গতিকে তোমালোকৰ চোৱা, তোমালোকৰ যিখিনি গদ্য আছে, গদ্য তোমালোকৰ আছে ধনৰ ব্যৱহাৰ, অসমত মহাত্মা গান্ধীৰ পোনপ্ৰথম পদাৰ্পণ, গৌৰৱ, কিতাপৰ কথা, গিবন, কেম্ব্ৰিজৰ শিক্ষা ব্যৱস্থা আৰু শিক্ষানুষ্ঠান, অসমৰ পুৰণি খেল ধেমালি, এভাৰেষ্টৰ সপোন আৰু বিভীষিকা, সেইখিনি তোমালোকৰ হ'ল গদ্যখিনি। তাৰপিছত তোমালোকৰ চুটি গল্প এটা আছে, চুটি গল্পটো আছে বিয়াৰ প্ৰেজেণ্ট। আৰু তোমালোকৰ কবিতা আছে, কবিতাখিনি তোমালোকৰ আছে যে ৰাৱণক বিভীষণৰ সজ উপদেশ, বৰগীত, জয় জয় যাদৱ, ধনবৰ আৰু ৰতনী, বনকুঁৱৰী, লাচিত ফুকন, ৰাজপথ, এখন চিঠি, এইখিনি হ'ল তোমালোকৰ কবিতা। আৰু কুশল কোঁৱৰ নাটকখন আছে, আৰু তোমালোকৰ যিখিনি গ্ৰামাৰ, ব্যাকৰণ আছে, সেই ব্যাকৰণখিনিৰ ভিতৰত তোমালোকৰ আছে সমাৰ্থ, মানে সমান শব্দৰ সমাৰ্থৰ বিষয়ে আছে। তাৰপিছত তোমালোকৰ আছে এইখিনি সমুচ্চাৰণৰ শব্দ, সেইখিনি আছে তোমালোকৰ, একে উচ্চাৰণৰ মানে ভিন্ন অৰ্থৰ শব্দ, সেয়া আছে। তাৰপিছত তোমালোকৰ আছে যে ভাৱ সম্প্ৰসাৰণ আছে, তোমালোকৰ ভাৱ সম্প্ৰসাৰণ আছে, সমাৰ্থ শব্দ আছে, আৰু বাক্যত অন্তুষ্টীয় অ আদিৰ ৱাব আদিৰ ব্যৱহাৰৰ বিষয়ে তোমালোকৰ আছে। এইখিনিয়ে হ'ল তোমালোকৰ পাঠৰ বিষয়বস্তু। গতিকে তোমালোকৰ আজি প্ৰথমটো দিন, তোমালোকৰ লগত আমি লগ হ'ব নোৱাৰাৰ কাৰণে সঁচাকৈ মোৰ বেয়া লাগিছে। কাৰণ আমি এতিয়া যিহেতু খালি ভিডিঅ'ৰ যোগেদি তোমালোকলৈ আমি কথাখিনি, বাৰ্তাখিনি পঠিয়াইছোঁ, কিন্তু যেতিয়া আমি লগ পালে বেছি ভাল লাগিল হয়, তোমালোকৰ লগতো চিনাকি হ'ব পাৰিলোহেঁতেন। গতিকে অনাগত দিনত সকলো যদি ঠিক ঠাক থাকে, আমি সকলো আকৌ এক লগ হ'ম। আৰু মই মই ইমানখিনিতে আজি এৰিলোঁ, যিহেতু মই তোমালোকক পিছৰ ক্লাছত অহাকালিৰ পৰা মই তোমালোকক তোমালোকৰ পাঠবিলাকৰ বিষয়ে তোমালোকলৈ ভিডিঅ' পঠিয়াম। আৰু তোমালোকলৈ এটা বিশেষভাৱে অনুৰোধ থাকিল যাতে তোমালোকৰ আমি পঠোৱা ভিডিঅ'বিলাক তোমালোকে শুনিবা, শুনি পেলাই তোমালোকে পাঠ্যপুথিবিলাক পঢ়িবলৈ চেষ্টা কৰিবা, তেতিয়া দেখিবা তোমালোকৰ বিষয়বস্তুবোৰ কি হ'ব, সহজ হৈ পৰিব। আৰু শেষত
তোমালোক সকলো ভালে থাকা, সুস্থ থাকা, ঘৰতে থাকিবা। মই ইমানখিনিয়ে আজিলৈ ক'লোঁ আৰু ইমানতে সামৰণি আছিলোঁ।